हेलो स्टूडेंट এইটো ভিডিঅ'ত আলোচনা কৰিম দশম শ্ৰেণীৰ বিজ্ঞানৰ মানুহৰ বাৰেবৰণীয়া আৰু পৃথিৱী চেপ্টাৰৰ অনুশীলনীৰ 7 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। আগৰ ভিডিঅ'ত তোমাৰ গোটেইখিনি দিয়া হৈছে, 7 নম্বৰ কুৱেশ্যনটো বাকি আছে, সেইকাৰণে এইটো ভিডিঅ'ত মই 7 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। কি হৈছে 7 নম্বৰ কুৱেশ্যনটো? দূৰদৃষ্টিগ্ৰস্ততাৰ সংশোধন দেখুৱাই ৰশ্মি চিত্ৰ অংকন কৰা। দূৰদৃষ্টিগ্ৰস্ত চকু এটাৰ বাবে নিকট বিন্দু 1 মিটাৰ। এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ ক্ষমতা কিমান? ধৰি লোৱা স্বাভাৱিক চকুৰ বাবে নিকট বিন্দু 25 সেন্টিমিটাৰ। ফাৰ্ষ্ট কুৱেশ্যনটো বুজিলো, তাৰপিছত আমি সমাধান কৰিম। কি কৈছে? দূৰদৃষ্টিগ্ৰস্ততাৰ সংশোধন দেখুৱাই ৰশ্মি চিত্ৰ অংকন কৰা। এইটো তোমাৰ কি দূৰদৃষ্টিগ্ৰস্ততা মানে কি আছিল? আমাৰ হাইপাৰমেট্ৰপিয়া। হাইপাৰমেট্ৰপিয়া মানে কি? তোমাৰ ব্যক্তি এজনে কি দূৰৰ বস্তু ভালকৈ দেখা পাব, কিন্তু ওচৰৰ বস্তু কি ভালকৈ দেখা নাপাব। এতিয়া কি হ'ল তোমাৰ দূৰদৃষ্টিগ্ৰস্ততা সংশোধন দেখুৱাই ৰশ্মি চিত্ৰ অংকন কৰা। এইটো আমাক লিখিব কৈছে, মানে আঁকিব দিছে আমাক। এইটো তুমি আমাৰ কিতাপত আঁকা আছে, সেইকাৰণে মই আঁকি দিয়া নাই। তোমাৰ পেজ নাম্বাৰটো লিখি দিছোঁ মই। চোৱা, পেজ নাম্বাৰ 190 পৃষ্ঠাত আছে। তোমালোক কি চিত্ৰ 11.3 আছে, তিনিটা চিত্ৰ আছে, সেই তিনিটা আঁকি ল'বা নিজে। তাৰ পিছৰ ষ্টেপখিনি মই কৰি দি আছোঁ। কি হৈছে তাৰ পিছৰ ষ্টেপখিনি? দূৰদৃষ্টিগ্ৰস্ত চকুৰ এটাৰ বাবে নিকট বিন্দু 1 মিটাৰ। এতিয়া মই ডায়েগ্ৰামে দি বুজাই দি আছোঁ দেই। এইটো হ'ল চকু। এতিয়া আমি দূৰদৃষ্টিগ্ৰস্ততাৰ বাবে মানে হাইপাৰমেট্ৰপিয়া যেতিয়া আমাৰ বেমাৰ হ'ব, কি লেন্স ব্যৱহাৰ কৰোঁ? আমি উত্তল লেন্স ব্যৱহাৰ কৰোঁ। মানে চশমা, যিটো চশমা আমি ব্যৱহাৰ কৰোঁ, তাত উত্তল লেন্সৰ চশমাটো আমি ব্যৱহাৰ কৰোঁ। এতিয়া আৰু চকুৰ পৰা এইখিনি ধৰা হ'ল 25 সেন্টিমিটাৰ, চকুৰ পৰা এইখিনি ধৰা হ'ল 1 মিটাৰ, মানে 100 সেন্টিমিটাৰ। এতিয়া তোমাৰ কি কৈছে? চোৱা, দূৰদৃষ্টিগ্ৰস্ততা চকু এটাৰ বাবে নিকট বিন্দু 1 মিটাৰ, মানে চকুৰ পৰা এইখিনি হ'ল নিকট বিন্দু, মানে কি 1 মিটাৰটো হ'ল আমাৰ নিকট বিন্দু। এতিয়া নিকট বিন্দু মানে হ'ল তোমাৰ এই চকুটো যিটো আছে ন, সি এই 1 মিটাৰটোত কি ভালকৈ দেখা পাব, কিন্তু 25 সেন্টিমিটাৰটো কি ভালকৈ দেখা নাপাব। কিয়? 1 মিটাৰ মানে 100 সেন্টিমিটাৰ, সি 25 সেন্টিমিটাৰ ভালকৈ দেখা নাপায়। কিয়? তাৰ দূৰদৃষ্টিগ্ৰস্ততা বিকাৰ হৈছে, মানে দূৰৰ বস্তুটো ভালকৈ দেখা পাব, কিন্তু ওচৰৰ বস্তু কি ভালকৈ সি দেখা নাপাব। এতিয়া চোৱা, সুস্থ মানে স্বাভাৱিক চকুৰ বাবে নিকট বিন্দু কিমান? 25 সেন্টিমিটাৰ। 25 সেন্টিমিটাৰ মানে যদি আমি লক্ষ্য বস্তুটো 25 সেন্টিমিটাৰত বা 25 সেন্টিমিটাৰতকৈ কম ৰাখোঁ, প্ৰতিবিম্বটো কিন্তু 1 মিটাৰ বা 100 সেন্টিমিটাৰত কি গঠন কৰিব। সেইকাৰণে আমি 25 সেন্টিমিটাৰ যিটো আছে, সেইটোক আমি তোমাৰ লক্ষ্য বস্তু দূৰত্ব বুলি ধৰিব লাগিব, আৰু 1 মিটাৰ বা 100 সেন্টিমিটাৰ যিটো কোৱা তুমি এইটো প্ৰতিবিম্বৰ দূৰত্ব বুলি ধৰিব লাগিব। এতিয়া কুৱেশ্যন হ'ল, দূৰদৃষ্টিগ্ৰস্ততাৰ আমি যেতিয়া বিকাৰ হয় মানে বেমাৰ হয়, আমি কোনটো লেন্স ব্যৱহাৰ কৰোঁ? উত্তল লেন্স। এইটো হ'ল আমাৰ উত্তল লেন্স। উত্তল লেন্সৰ এইটো ইফালে যিটো আছে ন, বাওঁফালে যিটো আছে মাইনাছ থাকে। এতিয়া মাইনাছ হ'লে আমাৰ বিৰ ভেলুটো মানে বিৰ ভেলুটো মাইনাছত হ'ব, আৰু ইউৰ ভেলুটো কি হ'ব? আমাৰ মাইনাছত হ'ব। মন কৰা দেই। তাৰপিছত চোৱা, আমি কি আছে আমাৰ এই বিকাৰৰ সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সৰ ক্ষমতা কিমান? ক্ষমতা মানে পি ওলাব দিছে। ধৰি লোৱা স্বাভাৱিক চকুৰ বাবে নিকট বিন্দু 25 সেন্টিমিটাৰ। এইটোতো মই কৈ থৈ দিছোঁ। এতিয়া চোৱা, আমি সমাধান কি কৰিলোঁ। দিয়া আছে আমাক কি দিয়া আছিল? লক্ষ্য বস্তুৰ দূৰত্ব। লক্ষ্য বস্তুৰ দূৰত্ব কি আকাৰে বুজা? ইউ ইকুৱেল কিমান সেন্টিমিটাৰ আছিল? আমাৰ 25 সেন্টিমিটাৰ। 25 সেন্টিমিটাৰ আগত কি কৈছিলোঁ মই? এইটো 25 সেন্টিমিটাৰ, এইটো 25 সেন্টিমিটাৰ, মানে কি উত্তল লেন্সৰ বাওঁফালে আছে, সেইকাৰণে মাইনাছ হ'ব, মাইনাছ দিলোঁ। প্ৰতিবিম্বৰ দূৰত্ব সংকেত হ'ল বি। এতিয়া চোৱা, কি 1 মিটাৰ আছে, 1 মিটাৰ মাইনাছ কিয় দিছোঁ? তোমাৰ উত্তল লেন্সৰ কাৰণে প্ৰতিবিম্বটো কোনফালে গঠন হৈছে? মানে মাইনাছৰ ফালে, সেইকাৰণে মাইনাছ দিছোঁ। মানে 1 মিটাৰত কিমান সেন্টিমিটাৰ? 100 সেন্টিমিটাৰ, মাইনাছ মাইনাছ, মানে সেন্টিমিটাৰ মিলাই ল'ব লাগে। হ'ল। এতিয়া যিহেতু ইউৰ ভেলু আছে, বিৰ ভেলু আছে, এফৰ ভেলু ওলাব লাগে, মানে ফকাছ দৈৰ্ঘ্যটো ওলাব লাগে। ফকাছ দৈৰ্ঘ্য এফ ইকুৱেল হোৱাট? এতিয়া তাৰপিছত চোৱা, কি কৈছে? ক্ষমতা কিমান? ক্ষমতা ওলাব। ইয়াত চোৱা, ক্ষমতা কিমান? ক্ষমতা ওলাব দিছে আমাক। চোৱা, আমি চাই লওঁ। চোৱা, ক্ষমতা পি ইকুৱেল হোৱাট? এইটো আমাক ওলাব দিছে। এতিয়া চোৱা, আমি কি জানো? এতিয়া আমাৰ কুৱেশ্যন হ'ল, ইয়াত লেন্সৰ সূত্ৰ ব্যৱহাৰ কৰিম না তোমাৰ দাপোনৰ সূত্ৰ ব্যৱহাৰ কৰিম? এতিয়া আমাৰ যদি দূৰদৃষ্টিগ্ৰস্ততা বেমাৰটো হয়, তেতিয়া আমি কি লেন্সৰ সূত্ৰ ব্যৱহাৰ কৰোঁ ন, মানে লেন্সটো আমি ব্যৱহাৰ কৰিম।
বিকাৰ যেতিয়া হয় আমাৰ ধৰা হ'ল দূৰদৃষ্টিগ্ৰস্ততা বেমাৰ হ'ব, হাইপাৰমেট্ৰপিয়া বেমাৰ হয়, তেতিয়া আমি কি লেন্সৰ চশমা ব্যৱহাৰ কৰোঁ, তা পুনৰ নকৰোঁ। সেইকাৰণে ইয়াত লেন্সৰ সূত্ৰটো প্ৰয়োগ হ'ব। চোৱা লেন্সৰ সূত্ৰটো কি আছিল 1/b - 1/u = 1/f হ'ল। এতিয়া 1টো থাকি গ'ল, বিৰ ভেলু কি আমি পাইছিলোঁ মানে -100 মাইনাছ 1 1 ইউৰ ভেলু -25 = 1/f 1/f হ'ল। চ 1/-100 1/-100 এই মাইনাছে কি হ'ব প্লাছ 1/25 1/25 = 1/f = 1/f হ'ল। এতিয়া চাও 1/f = তোমাৰ কি -1/100 + 1/25। এতিয়া চাও 1/f টো থাকি গ'ল ইকুৱেল, এতিয়া 100 আৰু 25 হ'ল লাগো 100 100 ভিতৰত কি একবাৰ, একৰ লগত এক পূৰণ মানে 1 মাইনাছ প্লাছ 25 একৰ ভিতৰত কেইবাৰ তোমাৰ 4 বাৰ, 4 1 গুণ 4 1/f 1/f = এতিয়া চোৱা -1 + 4 মানে কি 1 টকা ঋণ, আমাৰ 4 টকা আছে, 1 টকা দি দিলে তোমাৰ 3 টকা থাকিব 100 এতিয়া এফৰ ভেলু ওলাব লাগে। চোৱা দে উল্টাই দিয়া, এইটো f = এইটো উল্টাই দিয়া মানে 1টো ওপৰত যাব, 3টো তলত আহিব মানে 100/3। এতিয়া f = 3 দি মই 1ক কি কৰিছোঁ হৰণ কৰিছোঁ, হৰণ কৰাৰ পিছত আমি পালোঁ 33.33। এতিয়া আমাৰ কি আছিল চেণ্টিমিটাৰ আছিল f = এতিয়া তুমি কি আমাৰ fৰ ভেলুটো চেণ্টিমিটাৰত থাকিব নোৱাৰে, তোমাৰ কি মিটাৰত ল'ব লাগিব। এতিয়া যদি আমি চেণ্টিমিটাৰৰ পৰা মিটাৰত লওঁ তেনেহ'লে 100 দি কি কৰিব লাগিব হৰণ কৰিব লাগিব। চ মানে 100 দি হৰণ কৰিলে এটা দুটা মানে আগত এটা দশমিক হ'ব 0। চ f = 0.33 মিটাৰ। এতিয়া আমি fৰ ভেলুটো মানে ফকাছ দৈৰ্ঘ্যৰ ভেলুটো পাই গ'লো। এতিয়া আমাক কি ওলাব দিছিল ক্ষমতাটো আমি ওলাম। চ আকৌ p = 1/f এইটো হ'ল আমাৰ ক্ষমতা আৰু ফকাছ দৈৰ্ঘ্যৰ মাজত যিটো সম্পৰ্ক। এতিয়া p = 1 1 fৰ ভেলু আমি কিমান পাইছিলোঁ চোৱা দে 0.33 মিটাৰ। ইয়াত চোৱা fৰ ভেলুটো মই পাইছোঁ 0.33। এতিয়া দশমিকৰ ইফালে মানে দশমিকৰ ইফালে যদি আমাৰ দুটা সংখ্যা থাকে তেনেহ'লে আমি 100 দি পূৰণ কৰিম, 3টা থাকিলে 1000, এটা থাকিলে 10 দি আমি পূৰণ কৰিব লাগে। যেহেতু ইফালে দুটা সংখ্যা আছে সেইকাৰণে 100 দি পূৰণ মাৰিছোঁ। ইয়াত তলত 100 দি পূৰণ কৰিলে আমি ওপৰতো কৰিব লাগে, সেইকাৰণে ওপৰত 100 দি পূৰণ কৰিছোঁ হ'ল। p = 100 আৰু 1 আৰু 100 পূৰণ মাৰিলে কি হ'ব 100 0.33 × 100 কি হ'ব আমাৰ মানে দশমিকটো উঠি যাব 33। এতিয়া p = এতিয়া 33 দি 100ক হৰণ কৰিলে আমি কি পাম 3.3। p মানে কি ক্ষমতাৰ আছে কি ডায়োপ্টাৰ এডিটি হ'ল। এতিয়া চোৱা p এপ্ৰক্সিমেটলি এইটো কম মানে প্ৰায় 3 ডায়োপ্টাৰ মানে 3 প্ৰায় সমান হ'ল। এতিয়া চোৱা আমি ক্ষমতাটো পাই গ'লো। এতিয়া আমাৰ লেন্স মানে কি পিৰ ভেলুটো আমি পাই গ'লো। আমাৰ কি ক্ষমতা ওলাব দিছিল, ক্ষমতাটো আমি লিখি দিওঁ। উক্ত বিকাৰটো সংশোধনৰ বাবে প্ৰয়োজন হোৱা লেন্সখনৰ ক্ষমতা 3 ডায়োপ্টাৰ। এইটো আমাৰ এনসাৰ হৈ গ'ল।